Okay, hello students. Good evening all of you. Okay, book potapote to clear koi dia sound to clear ase na kiba noise ase ngi tumar ko binoba. Sound or video to clear hole mo ag bahi jam, thik ase? Okay. Okay, clear ase jodi moi start koris. কি নাম এটা ওকে ওকে আমি লাইভ প্ৰসেসটো কন্টিনিউ কৰিছিলো দুই দিন আমাৰ গ্যাপ পৰি গল শনিবাৰ দেওবাৰ সো অকমান ৰিভাইজ কৰি দিছো লাইভ প্ৰসেসৰ আমাৰ যিখিনি প্ৰসেস আছিল নিউট্ৰিশন ৰেসপিৰেশন ট্ৰান্সপোৰ্টেশন এন্ড এক্সক্ৰিশন তাৰ ভিতৰত আমি নিউট্ৰিশন প্ৰসেসটো কমপ্লিট ডিসকাস কৰিলো তাত একো ডাউটস থাকিব নালাগে তোমালোকৰ হিচাপত সো ফাৰ্স্ট অফ অল কোন প্ৰেজেন্ট আছে रोहन ইজ প্ৰেজেন্ট দেন अंकुर ইজ প্ৰেজেন্ট দেন अंकुरिशा ভাৱনা নহয় এটো কোন আছিল অন স্পন্দন yes স্পন্দন দেন ভাৱনা দেন अंकुरिशा দেন this is arman then swarnab and samim okay ভাৱনা কেনেকৈ হিডেন হৈ গ'ল তৰিগা okay so মই এটো ডিসকাস কৰিছো যে নিউট্ৰিশনটো আমি ইউনিসেলুলাৰ অৰ্গানিজমছত ডিসকাস কৰি লৈছিলো yes or not আমি নিউট্ৰিশনটো আমি ইউনিসেলুলাৰ অৰ্গানিজমছত ডিসকাস কৰি লৈছিলো নিউট্ৰিশন স্পন্দন প্ৰেজেন্ট স্পন্দন আকৌ ইপিনে nutrition okay oh okay so nutrition আমি কিহত পঢ়িছিলো unicellular organism unicellular পঢ়িলো then plants ৰ ক্ষেত্ৰত পঢ়িলো আৰু পঢ়িলো আমি human beings okay ইয়ালৈকে আমাৰ এই তিনটা স্টেপ কমপ্লিট আছে না নাই তোমালকে মোৰ এবাৰ জনাই দিয়া Karan is present very good human beings okay let us discuss yes nutrition to unicellular organisms of ক্ষেত্ৰত তোমালকৰ কমপ্লিট আছে না বুজি পালা না তোমালকে unicellular plants আৰু human beings তিনটা ক্ষেত্ৰতে ধুনিয়াকৈ বুজি পালা না তোমালকে yes or not Paramecium আৰু amoeba ক্ষেত্ৰত ডিসকাস কৰিলো plants to photosynthesis তাৰ ইভেন্টস খিনি ডিসকাস কৰিলো human beings ৰটো আমি লাষ্ট ক্লাছতে ডিসকাস কৰিলো yes or not so আমি এইবিলাক আমি অলৰেডি ডিসকাস কৰিলো so আজিৰ টপিকটো বিশেষকৈ আমাৰ হ'ব ৰেসপিৰেশনৰ ওপৰত ঠিক আছে so আজি ক্লাছটো পা অকন ফাস্ট যাবলৈ ট্ৰাই কৰিম বিকজ প্ৰিভিয়াস যিটা তিনটা ক্লাছ আছিল অকমান তোমালোকৰ লগত অনলাইনত কমফৰ্টেবল হৈ ললো এতিয়া ওকে পালা না ঠিক আছে ওকে Ankur is present গম পাইছো সো আমি হেতু জায়গালে যাও বৰ্তমান ওকে বুজি পালা ভাবনা ঠিক আছে সো এতিয়া সোৱা এতিয়া আমি যাম ৰেসপিৰেশনলে ঠিক আছে বেসিক্যালি আমি কানেক্ট কৰিম নিউট্ৰিশনৰ পা আমি ৰেসপিৰেশনটো কানেক্ট কৰিম ৰেসপিৰেশন আৰু নিউট্ৰিশনৰ মাজত লিংকটো কি আছে ঠিক আছে হেতু আমি কানেক্ট কৰিব লাগিব ফাৰ্স্ট অফ অল okay first of all আমি অকমান কে ইয়াত বুজাই দিছো যে নিউট্ৰিশন যেটো প্ৰসেস আছিল হে প্ৰসেসটো আমি ফিউল পাইছিলো বুলি ভাবিবা ঠিক আছে ফিউল তেল অকমান পালো ধৰা বা জনেকে এটা কথা এটা কৈছো আমাৰ ঘৰত আগতে জনেকে বহুতৰ ঘৰত চৌকা জ্বলাইছিল না জানো চৌকা জ্বলাইছিল বা গ্যাস হক ঠিক আছে মই চৌকা एग्जांपल লৈছো চৌকা যে জ্বলাইছিল তোমালকৰ সবৰে ঘৰতে এটা নহয় এটা সময় জ্বলে ঠিক আছে চৌকাটো তো হে চৌকাত যা ফিউল হৈ গল খৰিটো ঠিক আছে
ফায়াৰ উডছখিনি হৈ গ'ল কি হৈ গ'ল ফিউল ঠিক আছে সেইটোৱে আমি ইয়াত নিউট্ৰিশ্যন বুলি কৈ আছোঁ ঠিক আছে নিউট্ৰিশ্যন মানে সেই খানাটো ফিউলটো মানে আমাৰ বডিত যোনটো ৰিকুৱাৰ্ড বাট এই ফিউলটোক এতিয়া জ্বলাব লাগিব ইয়েছ অৰ নট ফিউলটোক জ্বলালেহে আমি কিবা এটা কাম কৰাব পাৰিম ঠিক আছে ছেম ৱে নিউট্ৰিশ্যনৰ প্ৰচেছটোৰ পৰা যোনটো আল্টিমেট যোনটো বস্তু পাম নিউট্ৰিশ্যন বা কি পাম আল্টিমেটলি গ্লুক'জ পাম মেইন যোনটো এনাৰ্জি ফুড মেইন কি পাম গ্লুক'জ ইয়েছ অৰ নট চ' এই যে গ্লুক'জটো যে পাম বুলি যে কৈছোঁ নিউট্ৰিশ্যনত আল্টিমেটলি কি পাম আমি ফিউল হিচাপে গ্লুক'জ পাম সেই গ্লুক'জটোক কি কৰিম আমি জ্বলাব লাগিব কি কৰিব লাগিব বাৰ্ণ কৰিব লাগিব সেই বাৰ্ণ কৰিবলৈ আমি চবেই জানো যে অক্সিজেন লাগে ইয়েছ অৰ নট বাৰ্ণ কৰিবলৈতো চবকে অক্সিজেন লাগে এতিয়া তোমালোকে চৌকাটো যে জ্বলাই থাকা তাৰ মাজতে চপিনে যদি ঢাকি দিয়া জুইটো জ্বলা বন্ধ হৈ যাব ইয়েছ অৰ নট চ' এই জ্বলিবলৈ আমাক কি লাগে অক্সিজেন লাগে তো সেই অক্সিজেন কেনেকৈ এটা অৰ্গেনিজমে এচিভ কৰিব ঠিক আছে ৰেছপিৰেশ্যন প্ৰচেছটো অকল ব্ৰিথিঙতে নহয় ঠিক আছে ব্ৰিথিং প্ৰচেছটোৱে অকল ৰেছপিৰেশ্যন নকৰে ব্ৰিথিং এটা তাৰ পাৰ্ট হয় ব্ৰিথিং মানে অক্সিজেনটো ভিতৰত লোৱা ৰেছপিৰেশ্যন হৈ গ'ল সেই অক্সিজেনটোক এবজৰ্ব কৰি গ্লুক'জটোৰ লগত কম্বাইন কৰিবি তাৰ পৰা এনাৰ্জিটো কেনেকৈ এক্সট্ৰেক্ট কৰিবা তুমি এতিয়া ঠিক আছে তাৰ পৰা এনাৰ্জিটো আল্টিমেটলি কেনেকৈ পাবা সেইটোৱে হৈ গ'ল তোমাৰ ৰেছপিৰেশ্যন একচুৱেলি চ' বাই ডেফিনেশ্যন let us study respiration is a process in which glucose য'ত নেকি গ্লুক'জটোক আকৌ জ্বলাই দিয়া হয় বা ব্ৰেক ডাউন কৰা হয় ঠিক আছে য'ত নেকি গ্লুক'জটোক ব্ৰেক ডাউন কৰা হয় উইথ দ্য হেল্প অফ অক্সিজেন কাৰ হেল্পত কৰা হয় উইথ দ্য হেল্প অফ oxygen and energy is released along with the production of carbon dioxide and water এটা খৰিটো যেতিয়া জ্বলোৱা তাত ছাই ওলাই নে নোলায় তো ছেম তেনেকৈ আমাৰ হিউমেন বিংছৰ ক্ষেত্ৰতো ৰেছপিৰেশ্যন হিউমেন বিংছ হওক বা যিকোনো বেলেগ এটা অৰ্গেনিজমছত হওক ৰেছপিৰেশ্যন যেতিয়া হ'ব সেই ফিউলটোক জ্বলাব ইন দ্য প্ৰেজেঞ্চ অফ অক্সিজেনে কিছুমান জ্বলায় কিছুমানক অক্সিজেনৰ দৰকাৰ নহয় বাট আল্টিমেটলি কাম এইটোৱে যিটো ফাইনেল প্ৰডাক্ট নিউট্ৰিশ্যনে বা যিটো পায় যিটো গ্লুক'জ পায় তাক নেকি ইহঁতি জ্বলাই পিনি তাৰ পৰা ইহঁতি এনাৰ্জিটো এক্সট্ৰেক্ট কৰি উলিয়াই লয় ঠিক আছে চ' ৰেছপিৰেশ্যন প্ৰচেছটো আমি এনেকৈ বুজিম ইয়াৰ পৰা যদি তোমালোকে যে ডেফিনেশ্যন যদি চাবলৈ যোৱা ইন হুইচ গ্লুক'জ ইজ ব্ৰকেন ডাউন উইথ দ্য হেল্প অফ অক্সিজেন and energy is released along with the production of carbon dioxide and water as a byproduct কি produce হ'ব carbon dioxide আৰু water আমি এটা ইকুৱেশ্যনৰ হেল্পত আমি ধুনীয়াকৈ বুজি পাম এইটো ঠিক আছে okay so mainly there are two steps of respiration one is aerobic respiration another is anaerobic respiration this এই যেটো ৰেছপিৰেশ্যনৰ কথাটো ক'লো ৰেছপিৰেশ্যনৰ প্ৰচেছটো কি হয় যেটো ফাইনেল প্ৰডাক্ট যেটো ফিউল থাকে তাৰ পৰা আমি এনাৰ্জি এক্সট্ৰেক্ট কৰা যোনটো প্ৰচেছ তাৰ পৰা মানে ফাইনেলি আমি এনাৰ্জিটো কেনেকৈ উলিয়াই আনিম ঠিক আছে okay এটা এৰোবিক আৰু এনাৰবিক ৰেছপিৰেশ্যনটো মানে কি হেতু মই বুজাম এতিয়া লাহে লাহে ডেফিনেশ্যন ওয়াইজ লৈ লম মুঠতে ৰেছপিৰেশ্যনটো মেইনলি অফ টু টাইপস একচুয়ালি থ্ৰী টাইপস থাকে থ্ৰী টাইপসটো একদম মেজৰ টাইপস নহয় ঠিক আছে মেজৰ টাইপস বুলি ক'বলৈ গ'লে এৰোবিক আৰু এনাৰবিক বাট বুকছৰ মতে যদি চোৱা তোমালোকে এৰোবিক পাবা এনাৰবিক পাবা লেক অফ অক্সিজেন বুলিকে পাবা ঠিক আছে সো মই লেক অফ অক্সিজেনো ডিসকাস কৰিম নকৰা নহয় Aerobic respiration কাক ক'ব the process of respiration that takes place in the presence of oxygen তো respiration হৈ গ'ল দুটা টাইপছৰ এটা হৈ গ'ল aerobic আৰু এটা হৈ গ'ল anaerobic aerobic টো হৈ গ'ল যোনটো respiration নেকি in the presence of oxygen ত হয় অক্সিজেন নেকি য'ত দৰকাৰ হয় ঠিক আছে same way anaerobic okay for example এটা চোৱা for example গ্লুকোজ কি হয় গ্লুকোজ এটা 6 কার্বন মলিকিউল হয় তাক কি কৰা হয় সোয়া breaks into pyruvate a 3 carbon molecule and in the mitochondria pyruvate is broken down into 3 molecules of carbon dioxide and water with the release of energy ভালকে বুজিবা মই কি বুজাবলে ট্রাই কৰি আছো ঠিক আছে ফার্স্ট অফ অল এটা ৰেছপিৰেশ্যন মানে কি ৰেছপিৰেশ্যনৰ কি হয় যেটো ফাইনাল প্ৰডাক্ট যেটো ফিউল হে ফিউলটোক ব্ৰেক ডাউন কৰি তাপা মানে ফিউলটো আমাৰ ইন কেস অফ হিউম্যান বিংস আল্টিমেটলি গ্লুকোজ হয় হে গ্লুকোজটোক ব্ৰেক ডাউন কৰি তাপা কি ৰিলিজ কৰোৱা হয় কাৰ্বন ডাই অক্সাইড আৰু ওয়াটাৰ এটা এটা বাই প্ৰডাক্ট বাট কি ৰিলিজ কৰোৱা হয় এনাৰ্জি ৰিলিজ কৰোৱা এটা হে এনাৰ্জি ৰিলিজ কৰা প্ৰসেসটো দুটা টাইপছৰ হ'ব পাৰে হয়তো এৰোবিক ৰেছপিৰেশ্যন হ'ব পাৰে নহয় এনাৰবিক হ'ব পাৰে এৰোবিক বুলি ক'লে কাক বুজায় যেতিয়া হে ৰেছপিৰেশ্যনৰ প্ৰসেসটো ইন দা প্ৰেজেন্স অফ অক্সিজেন মানে অক্সিজেনৰ হেল্পত যদি কৰিছে তাক আমি এৰোবিক বুলি কম নেক্সট আহিলো এনাৰবিক কা কম যোনটো প্ৰসেস নেকি উইদাউট দা হেল্প অফ অক্সিজেন মানে তাত অক্সিজেন নোহোৱাকে ফৰ এক্সাম্পল ইষ্ট লৈ লোৱা ইষ্টৰ কোনো অক্সিজেনৰ দৰকাৰ নাই ঠিক আছে ইষ্ট তো এনেকুৱা কিছুমান এক্সাম্পল আছে সো আমি এটা কি পঢ়িম এৰোবিক ৰেছপিৰেশ্যন যেটো আছে হেতু কলু যে অক্সিজেনৰ প্ৰেজেন্সত হয় এটা ৰেছপিৰেশ্যনত কি হয় গ্লুকোজটো আল্টিমেটলি ব্ৰেক ডাউন হয় ঠিক আছে সো ফৰ এক্সাম্পল ইয়াত হেকেনে হেতু লোৱা আছে যে
যে ইয়াত চোৱা এই গ্লুকোজ এটা কি হয় 6 কাৰ্বন মলিকুল হয় মিন্স C6H12O6 ওকে ব্ৰেক্স ইনটু পাইৰুভেট ইয়াক ভাঙি দিয়া হয় ব্ৰোকেন ডাউন বুলি লিখা আছে নে গ্লুকোজক ভাঙি পিনি ইয়াক C3H6O3 বনাই দিয়ে ঠিক আছে মানে 6 কাৰ্বন মলিকুলৰ পৰা ইয়াক 3 কাৰ্বন মলিকুল বনাই দিয়ে ঠিক আছে ইন কেছ অফ এটো মই হিউম্যান বিংছৰ সেলত ডিসকাস কৰি আছো কিবা যদি বুজি নোপোৱা কোনোবাই মোক ৰখাই দিবা পটককে C3 means 3 carbon molecule and this form of carbon is called what pyruvate glucose pa yak pyruvate le convert kora hoise boli koa hoise and in the mitochondria etia so eto ta cell hoy suppose he cellot tomar cytoplasm ase cytoplasmor bhitorote yate tomar mitochondria ase thik ase jaha yat glucose to ahile glucose to break down hoy 3 pyruvate molecule bonile he 3 pyruvate molecule further tomar mitochondria le goi pini mitochondria ako break down hobo thik ase and mitochondria and in the pyruvate is broken down into 3 molecules of carbon dioxide and water with a release of energy মানে final product final energy to quote release hoy বুলি যদি হুদে তে কি বুলি কবা দুনিয়াকে হৰি মাইটোকন্ড্ৰিয়াত হয় বুলি কবা ঠিক আছে মাইটোকন্ড্ৰিয়াত ফাইনাল এনাৰ্জি টু ৰিলিজ হয় ঠিক আছে মানে 3 পাইৰুভেট মলিকুলৰ পৰা এনাৰ্জি কোড ৰিলিজ কৰোৱা হয় হেতু তোমাৰ মাইটোকন্ড্ৰিয়া মানে 3 পাইৰুভেট মলিকুলক আকৌ ফাৰ্দাৰ ব্ৰেকডাউন কোড কৰোৱা হয় মাইটোকন্ড্ৰিয়াত কৰোৱা হয় ঠিক আছে কোড কৰোৱা হয় মাইটোকন্ড্ৰিয়াত কৰোৱা হয় আৰু কি কৈ আছো গ্লুকোজ বা 3 পাইৰুভেট মলিকুল কোড কনভাৰ্ট কৰোৱা হয় হেতু কৰোৱা হয় তোমাৰ সাইটোপ্লাজম ঠিক আছে ওকে ইয়াৰ লাগে ক্লিয়াৰ ওকে কোন প্ৰেজেন্ট আছে এতিয়া হাইড্ৰোজেন টো বিকজ সব হাফ হয় না যাব জানো ঠিক আছে সি এটো ফৰ্মুলা হয় ঠিক আছে এনেকে মনত ৰাখিবা তোমালকে হেতু ফৰ্মুলা হয় যে C6H12O6 পা যেতিয়া হয় I think তোমালোকৰ বুকত ইয়া ডায়াগ্ৰাম এটা আছে পেজ নম্বৰটো মই কৈ দিছো লাইভ হৈছে নি লাগি হইলে এ আহিছে লাগি হ'ব যাব নো তোমালকৰ ফৰ্মুলাটো এক্স্যাক্টলি দিয়া নাই বাট অকল 3 কাৰ্বন মলিকুল বুলি হে দিছে ঠিক আছে সা নো তোমালক অনলি 3 কাৰ্বন মলিকুল বুলি হে দিছে সো তোমালকে এইটোৱে মানে কথাটো কি গ্লুকোজটো তোমাৰ C6H12O6 নহয় জানো ইয়াক যদি ব্ৰেক ডাউন কৰিবলৈ হয় 6 কাৰ্বনটোক যদি আধা কৰিছে 6টা কাৰ্বনৰ পৰা যদি 3টা কাৰ্বন কৰিছে হাইড্ৰোজেনটোকো তোমাৰ 12টা হাইড্ৰোজেনৰ পৰা 6টা হাইড্ৰোজেন নহব জানো অক্সিজেনো তোমাৰ 6টা অক্সিজেনৰ পৰা 3টা হৈ যাব দেয়াৰফৰ মই গুটেটো আধা কৰি দিলো ঠিক আছে Okay. I think now it is clear. So, it is an example of aerobic respiration. ঠিক আছে আমি বৰ বেছি সময় গলে দিগদাৰ হ'ব আমি কোর্স নহলে কমপ্লিট নহব বাকি ডাউটস থাকিলে হদিবা তাত কোনো ডাঙৰ কথা নহয় সো গ্লুকোজ বা পাইৰুভেট বনাব পাইৰুভেট বা এনাৰ্জি ৰিলিজ হ'ব প্লাস কাৰ্বন ডাইঅক্সাইড প্লাস ওয়াটাৰ প্লাস এনাৰ্জি ঠিক আছে মানে ইয়াত এটো সোৱা এই বস্তুটো চাই লবা অকমান ইয়াত যে এটো যে আছে এটো তোমাৰ এনেকুৱা এটা এৰো হয় দেই এটা গ্লুকোজ পা যে পাইৰুভেট যে বনিছে এই গ্লুকোজটো ভাঙিবলৈটো এনাৰ্জি ৰিকোয়াৰ্ড আছে হে এনাৰ্জিটো এটো ঠিক আছে এনাৰ্জি ইয়াত মানে দিয়া হৈছে অকমান গ্লুকোজটো ভাঙিবলৈ হে এনাৰ্জিটো হে ইয়াত লিখা আছে এনাৰ্জি ইয়াত অকমান ডিপিনিয়া পাইৰুভেটলে কনভাৰ্ট কৰিলে তাৰপিছত পাইৰুভেটটো গ্লুকোজ পা পাইৰুভেট কনভাৰ্ট হ'ল পাইৰুভেটৰ পৰা এনাৰ্জি অকমান ডিপিনা আকৌ পাইৰুভেটক যেতিয়া ব্ৰেক ডাউন কৰা হ'ল কাৰ্বন ডাইঅক্সাইড ৰিলিজ কৰিলে ওয়াটাৰ ৰিলিজ কৰিলে ফাইনালি এনাৰ্জি ৰিলিজ কৰিলে মানে আলটিমেটলি কি ইয়াত যদি তুমি 1 জুল এনাৰ্জি দিছা ইয়াত তুমি মানে 8 জুল মান পাইছা মানে আলটিমেটলি 7 জুলৰ production হৈছে ঠিক আছে এনেকুৱা নহয় যে বলি ইয়াত এনাৰ্জি প্ৰডাকচনৰ যেহেতু এটো ৰেসপিৰেশনৰ এনাৰ্জি প্ৰডাকচনৰ কাৰণে হয় এটো এনেকুৱা নহয় যে অকল এনাৰ্জি প্ৰডিউসে হ'ব তাত এনাৰ্জি কনজিউমো হ'ব ঠিক আছে ডিউৰিং দ্য ৰেসপিৰেশন প্ৰসেস তাত অকমান মিনিমাম এনাৰ্জি এটা লাগিব বিকজ গ্লুকোজটো ব্ৰেক ডাউন কৰিব লাগিব আকৌ ব্ৰেক ডাউন কৰাৰ পিছত আকৌ পাইৰুভেটটোক তোমাৰ ব্ৰেক ডাউন কৰিব লাগিব তো ব্ৰেক ডাউন কৰোতে মিনিমাম এনাৰ্জি এটা লাগে হে এনাৰ্জিটো লৈ পিনি হে ব্ৰেক ডাউন কৰি পিনি হি লাৰ্জ এমাউন্ট অফ এনাৰ্জি ৰিলিজ কৰে সো আমি এটা লাগে এটোৱে বুজিলো যে ৰেসপিৰেশন দুটা টাইপছৰ থাকে তোমালকে মানে কি মনত ৰাখিবা ইয়ালৈকে ৰেসপিৰেশনটো দুটা টাইপছৰ থাকে এটা এৰোবিক এটা এনাৰোবিক এৰোবিক ৰেসপিৰেশনটো কথা কৈলো যে এৰোবিকত কি হয় গ্লুকোজটো পাইৰুভেটলে কনভাৰ্ট হয় সাইটোপ্লাজমত আৰু পাইৰুভেটটো পা আকৌ কনভাৰ্ট হৈ যায় হি কনভাৰ্ট ডাইঅক্সাইড ওয়াটাৰ আৰু এনাৰ্জিলে হেতু হৈ যায় মাইটোকন্ড্ৰিয়াত এৰিয়াত আৰু ইমান বেলেগকে আৰু বুজিবলগা নাই আই হোপ So next is anaerobic respiration. Anaerobic respiration kunblak the process of respiration that takes place in the absence of oxygen. Kunblak respiration anaerobic buli kobo junblak niki absence of oxygen ot hoy. ঠিক আছে junblak niki absence of oxygen jak niki oxygen or dorkar nohoy. For example
চোৱা ইন ইষ্ট চেল মই ক'লো না অলপ আগতে যে ইষ্টৰ যিবিলাক চেল তাত কি হয় গ্লুক'জৰ পৰা গ্লুক'জটো এটা 6 কাৰ্বন মলিকিউল হয় হি 3 চোৱা পাইৰুভেটলৈ প্ৰটেক্টৰ অৰ্গেনিজমছলৈ ফাৰ্ষ্ট কনভাৰ্ট হৈ যায় ঠিক আছে আমি নিউট্ৰিশ্যনৰ পৰা যিটো ফাইনেল প্ৰডাক্ট পালোঁ গ্লুক'জ সেই গ্লুক'জটোক ফাৰ্ডাৰ কেনেকৈ ইউজ কৰে গাত এনাৰ্জি প্ৰডিউচ হ'বলৈ আমি সেইটো বুজি আছোঁ আল্টিমেটলি সো গ্লুক'জটো এটা 6 কাৰ্বন মলিকিউল হয় তাক ব্ৰেক কি কৰে পাইৰুভেটলৈ ব্ৰেক কৰে এই পাইৰুভেটলৈ ব্ৰেক কৰোঁতে এইটো কোনো অক্সিজেনৰ দৰকাৰ নাই আকৌ ইয়াত ঠিক আছে ইয়াত দৰকাৰ নাই বিকজ ইষ্ট চেলত তোমাৰ অক্সিজেন নাপায় অক্সিজেন নোহোৱাকৈও ইয়াত 6 কাৰ্বনৰ পৰা 3 পাইৰুভেট মলিকিউললৈ কনভাৰ্ট হৈছে না নোহোৱাকৈ নাই ঠিক আছে সো অক্সিজেন তেতিয়াহ'লে ক'ত দৰকাৰ হৈছে চোৱা 3 কাৰ্বন মলিকিউল এণ্ড পাইৰুভেট ইজ দেন কনভাৰ্টেড টু অক্সিজেন একচুৱেলি ক'ত দৰকাৰ হৈছে তেতিয়াহ'লে এই যে তোমাৰ পাইৰুভেটৰ পৰা যেতিয়া তোমাৰ আকৌ তোমাৰ পাইৰুভেটৰ পৰা যেতিয়া এনাৰ্জিটো ৰিলিজ কৰোৱা হৈছে মিন্স ঠিক আছে এই পাইৰুভেট প্লাছ এনাৰ্জি আছে যে তো ইয়াত অক্সিজেন দৰকাৰ হৈছে অক্সিজেন দি পিনিহে মানে পাইৰুভেটটোক ভাঙি পিনি কাৰ্বন ডাই অক্সাইড ৱাটাৰৰ এনাৰ্জি ৰিলিজ কৰোৱাব পাৰিছে ফৰ এক্সাম্পল ইয়াতো চোৱা এতিয়া 6 কাৰ্বন মলিকিউল কি হয় ইন ইষ্ট চেল এৰবিক ৰেসপিৰেশ্যনত কি হৈছিলে এৰবিক ৰেসপিৰেশ্যনত কি হৈছিলে গ্লুক'জটো পাইৰুভেটলৈ কনভাৰ্ট হয় মানে 3 কাৰ্বন মলিকিউল 3 কাৰ্বন মলিকিউলটো আকৌ ফাৰ্ডাৰ মাইট'কণ্ড্ৰিয়াত গৈ ব্ৰেকডাউন হৈ পিনি সি কাৰ্বন ডাই অক্সাইড ৱাটাৰ আৰু এনাৰ্জি ৰিলিজ কৰিছিলে কি ৰিলিজ কৰিছিলে সেই কাৰ্বন ডাই অক্সাইডটোৱে আকৌ আমি উশাহ নিশাহ কৰোঁতে মানে নাকেদি যে এৰিটো ডেট ৱাজ কাৰ্বন ডাই অক্সাইড অ'কে চ' কাৰ্বন ডাই অক্সাইড ৱাটাৰ আৰু এনাৰ্জি ৰিলিজ কৰে বাট এনএৰবিক ৰেসপিৰেশ্যনত কি হয় চোৱা এনএৰবিক ৰেসপিৰেশ্যন কি হয় গ্লুক'জৰ পৰা পাইৰুভেটলৈতো কনভাৰ্ট হয় বাট পাইৰুভেটৰ পৰা আকৌ কিহলৈ কনভাৰ্ট হয় চোৱা ইথানল আৰু কাৰ্বন ডাই অক্সাইডলৈ কনভাৰ্ট হয় ঠিক আছে ইথানল আৰু কাৰ্বন ডাই অক্সাইডলৈ কনভাৰ্ট হয় ইথানলতে তোমাৰ এনাৰ্জিটো সোমাই থাকে এতিয়া তোমালোকৰ মানে আমাৰ যেতিয়া বিহু হয় সেই বিহুত তোমালোকৰ এটা প্ৰডাক্ট ৰাইচ বিয়াৰ বুলিকে বস্তু এটা আছে সেইটো বনোৱা তাত ইষ্ট পাউডাৰ অকণমান দি দিয়া হয় ইষ্ট পাউডাৰ কেলৈ দিয়ে যাতে ইষ্টে তাত তোমাৰ গ্ৰ' কৰে আৰু তাত ইহঁতি এনএৰবিক ৰেসপিৰেশ্যন কৰিলে মানে তাহাঁতৰ মানে কি হ'ব ইথানলটো ৰিলিজ কৰে তাহাঁতি যদি ইন দ্য এবচেঞ্চ অফ যদি অক্সিজেন ইহঁতি যদি ৰেসপিৰেশ্যন কৰে বিকজ জীয়াই থাকিবলৈতো ৰেসপিৰেশ্যন লাগিবই য়েছ অৰ নট চ' ইথানল ৰিলিজ কৰে সেই ইথানল ইজ এলকহল অ'কে চ' বেছি কনজিউম কৰিলে সেইটো কাৰণে অকণমান মানে এলকহলিক হৈ যায় মানে নিচা হৈ যায় অকণমান ঠিক আছে ওকে ইয়াৰ ইকুৱেশ্যন এইটো গ্লুক'জৰ পৰা সি পাইৰুভেট বনায় পাইৰুভেটত অকণমান এনাৰ্জি দি পিনি পাইৰুভেটটো ব্ৰেকডাউন হ'লে সি ইথানল কাৰ্বন ডাই অক্সাইড আৰু এনাৰ্জি ৰিলিজ কৰে ফাইনেল প্ৰডাক্ট এইটো আমাক এই এনাৰ্জিটোৱে লাগে ঠিক আছে ইথানলতো অকণমান এনাৰ্জি থাকে কিন্তু নথকা নহয় ঠিক আছে বাকী কাৰ্বন ডাই অক্সাইডটো ৱেষ্ট প্ৰডাক্ট এইটো বাই প্ৰডাক্ট হয় ওকে আৰু এটা যে কৈ আছিলোঁ যে আৰু এটা টাইপছৰ ৰেসপিৰেশ্যন আছে সেইটো হৈ গ'ল তোমাৰ লেক অফ অক্সিজেন এটা হৈ গ'ল প্ৰেজেঞ্চ অফ অক্সিজেন সেইটো মানে তোমাৰ অক্সিজেন যেতিয়া থাকে তেতিয়া সেই ৰেসপিৰেশ্যনটো হয় আৰু এটা হৈ গ'ল এবচেঞ্চ অফ অক্সিজেন যেতিয়া একেবাৰে অক্সিজেন নাথাকে ঠিক আছে যেনেকৈ ইষ্টৰ কথা ক'লোঁ আৰু এটা হৈ গ'ল অকণমান অক্সিজেন পাই আছে বাট ইমানো পোৱা নাই যেনেকৈ এতিয়া আমি যেতিয়া দৌৰ মাৰোঁতে কি হয় কলা ফুলবিলাকত মানে অক্সিজেনৰ কমি হৈ যায় তেনেকুৱাত কি হয় মাছল ক্ৰেম্প হয় মানে অকণমান কলা ফুল অকণ বিষায় তো তাত কেলৈ বিষাই চোৱা যেতিয়া আমাৰ লেক অফ অক্সিজেন হয় ইন আৱাৰ মাছল চেল কি হ'ব তেতিয়া পাইৰুভেট ব্ৰেকছ ইন এ ডিফাৰেণ্ট পাথৱে কি হ'ব পাইৰুভেট ব্ৰেকছ ইন এ ডিফাৰেণ্ট ওকে ইয়ালৈকে বুজি পাইছানে তিনিটা টাইপছৰ ৰেসপিৰেশ্যন কাৰ ক্লিয়াৰ নাই হোৱা য়েছ অংকুৰ ৰোহন অংকুৰ ক'ত গ'লা অংকুৰ ৰোহন তোমালোকৰ প্ৰেজেণ্ট আছেনে হেৰি বুজি পালানে 3 টাইপছ অফ ৰেসপিৰেশ্যনটো ধুনীয়াকৈ থাৰ্ড টাইপছটো বুজাবলৈ গৈ আছোঁ মই থাৰ্ড টাইপছটো কি যে যেতিয়া মাছলত যেতিয়া ইফ দেয়াৰ ইজ এ লেক অফ অক্সিজেন ইন আৱাৰ মাছল চেলছ পাইৰুভেট ব্ৰেকছ হোৱা পাইৰুভেটলৈতো কনভাৰ্ট হ'বই মই কৈ আছোঁ বাৰে কৈছোঁ যে গ্লুক'জৰ পৰা পাইৰুভেটলৈ কনভাৰ্ট হ'বই হ'ব বাট পাইৰুভেটৰ পৰা ফাৰ্ডাৰ যিটো ব্ৰেকডাউন হয় সেইটো ডিফাৰেণ্ট অৰ্গেনিজমছত বেলেগকৈ হয় যেনেকৈ ইন দ্য প্ৰেজেঞ্চ অফ অক্সিজেন হ'লে পাইৰুভেটটো তোমাৰ কাৰ্বন ডাই অক্সাইড ৱাটাৰ এনাৰ্জিলৈ ব্ৰেকডাউন হ'ল ছেইম ৱে ইয়াত আকৌ পাইৰুভেটটো কনভাৰ্ট হ'ল তোমাৰ ইথানল আৰু কাৰ্বন ডাই অক্সাইডলৈ ছেইম ৱে যদি অকণমান অক্সিজেন পায় বেছিকৈ নাপায় তেতিয়া তোমাৰ পাইৰুভেটটো কিহলৈ কনভাৰ্ট হ'ব কনভাৰ্টেড ইনটু লেক্টিক এচিডলৈ কনভাৰ্ট হ'ব ঠিক আছে লেক্টিক এচিড আৰু এনাৰ্জি ৰিলিজ কৰে ঠিক আছে ইলেক্ট্ৰিক এচিড এটা 3 কাৰ্বন মলিকিউল হয় সেইটো মনত ৰাখিবা এতিয়া নোটছবিলাক তোমালোকে বনাবা মই চেপ্টাৰটো আদায় হ'লে NCERT ডিছকাশ্যন কৰাৰ পিছত বা আগত মই PDF ফাইলটো দি দিম তোমালোকে নোটছবিলাক বনাবা চ' 3 টাইপছ অফ ৰেসপিৰেশ্যন কভাৰ হৈ গ'ল তোমালোকক ধুনীয়াকৈ বুজি পালানে 3 টাইপছ অফ ৰেসপিৰেশ্যন চ' এইটো গ্লুক'জৰ পৰা সি পাইৰুভেট বনা পাইৰুভেটত অকণমান এনাৰ্জি দি দিলে পাইৰুভেটৰ পৰা ব্ৰেকডাউন হৈ পিনি লেক্টিক এচিডৰ এনাৰ্জি বনাব কাৰ কি ডাউট আছে য়েছ ভাৱনা ৰোহন অংকুৰ 3 টাইপছ অফ ৰেসপিৰেশ্যনত কেনেকুৱা টাইপছৰ তোমালোকৰ ডাউট আছে মোক সুধিব পাৰা
পাইৰুভেট প্লাছ এনাৰ্জি এনাৰ্জি কি হ'ব পাৰে নহয় আমাৰ হিউমেন বডিৰ এটা ফৰ্মতে এনাৰ্জি আছে ডেট ইজ এটিপি এডিনোচাইন ট্ৰাইফচফেট এডিনোচাইন ট্ৰাইফচফেট ফৰ্মত আমাৰ গাত এনাৰ্জি ষ্ট'ৰ থাকে ঠিক আছে ওকে এটিপি ইউজ কৰি পিনি আকৌ এটিপিয়ে প্ৰডাকশ্যন হ'ব ওকে এনাৰবিকৰ কথা কৈছা এনাৰবিকত এনাৰ্জি কি ইহঁতৰ এটিপি থাকিব ইহঁতৰ কোনো বেলেগ তেনেকুৱা হেৰি নহয় ইহঁতৰ এটিপি থাকিব ওকে পালা সো গ্লুকোজৰ পৰা কি বনিব পাইৰুভেট বনিব পাইৰুভেটত যেতিয়া এনাৰ্জি অকমান দিবা এই এনাৰ্জি কনসেপ্টটো নহয় এটো তোমালকে ইমান হেৰিকে নলবা ঠিক আছে এই বস্তুটো ইমান ডেফটত না যাও তোমালকৰ ইয়াৰ পৰা মনত ৰাখিবলৈ কি আছে সোৱা ৰেসপিৰেশন ইজ অফ কিন্তু অলপ মনত ৰাখিব লাগে বস্তুবিলাক আমি এটা কথা জানিব ৰেসপিৰেশনৰ ডেফিনেশন জানিব লাগিব 3 টাইপস অফ ৰেসপিৰেশন জানিব লাগিব ডেফিনেশন জানিব লাগিব আৰু ইয়াৰ এক্সাম্পল জানিব লাগিব ঠিক আছে আৰু তাৰ বাহিৰে একো নালাগে আমাক ইয়াৰ এই পাথটো মনত ৰাখিব লাগিব যে গ্লুকোজৰ পৰা পাইৰুভেট বনে পাইৰুভেটৰ পৰা ইথানল আৰু কাৰ্বন ডাই অক্সাইড বনে এই বস্তুটো বাদ দিয়া জাস্ট ইমানো মনত ৰাখিব লাগিব যে পাইৰুভেটটো যেতিয়া ইথানল আৰু কাৰ্বন ডাই অক্সাইডৰ এনাৰ্জিলৈ যেতিয়া কনভাৰ্ট হ'ব পাইৰুভেটকো কিবা এটা এনাৰ্জি মানে লাগে হি নিজকে মানে ব্ৰেক ডাউন কৰিবলৈ ঠিক আছে এনে ব্ৰেক ডাউন হৈ না যায় হে ওকে সো আউট অফ কনটেক্সট ডিসকাস কৰি লাভ নাই এতিয়া The energy released during the process of respiration is immediately used to synthesis another molecule called as ATP. ইয়াত সোৱা দেখিছানে কি কৈ আছো মই হে এনাৰ্জি যেটো ৰিলিজ হয় আকৌ হেতু কি হয় ATP বনাবলৈকে ইউজ কৰে ঠিক আছে the energy released during the process of respiration is immediately used to synthesis another molecule called ATP adenosine triphosphate aerobicot pyruvate plus energy plus oxygen হবনে নহব yes অক্সিজেনৰ ৰিঅ্যাকশন এটা আই থিংক দিয়া আছে ইয়াত জনেকে একচুয়ালি অক্সিজেনটোকে এনাৰ্জি টাৰ্মছত ইয়াত লিখা হৈছে বাট অক্সিজেন এনেকে এনাৰ্জি হিচাপে কো ইউজ কৰা নাই ইয়াত অক্সিজেনটো তোমাক মানে অক্সিজেনটো কেটালিস্ট বুলি ক'ব নোৱাৰা অক্সিজেন তাত প্ৰেজেন্ট থাকিলেহে মানে ৰেসপিৰেশন প্ৰসেসটো হ'ব ঠিক আছে একচুয়ালি পাইৰুভেটক ব্ৰেকডাউন কৰিবলৈ অক্সিজেনটোক দৰকাৰ হোৱা নাই এনাৰ্জিটোহে লাগিছে বাট হে গুটে প্ৰসেসটো মাহলটো হ'বলৈ তাত অক্সিজেনৰ সাপ্লাই থাকিব লাগিব কথাটো তেনেকুৱা হৈছে অকমান yes স্পনৰ হে তেনেকুৱা লিখিব পাৰিবা yes অক্সিজেনৰ প্ৰেজেন্সত হৈছে বুলি লিখিব পাৰিবা প্লাস অক্সিজেন লিখিব পাৰিবা তাত কোনো ডাউট নাই okay etia swa the energy released during the process of respiration is immediately used to synthesis another molecule called as ATP yar etu bujiba akoman he jitu energy he respiration process respiration jitu produce hoisile he energy to ke ako ATP bonabole use kora hoise thik ase ATP bonale but he ATP tu mane body store thake thik ase as a respiration process bilak je hoise respiration jitu energy je required hoise akoman jenenge pyruvate breakdown koribole hoise akoman dhora পাইৰুভেট ব্ৰেকডাউন কৰিবলৈ হে এটিপি ইয়া পাই অকমান লৈছে ঠিক আছে লৈ পিনি বাট জিমানটো লৈছে তাতকে আকৌ তোমাৰ বেছিকে প্ৰডাকচন কৰিছে প্ৰডাকচনটো অলপ বেছি কৰিছে কমকে লৈ মানে বেছিকে প্ৰডিউস কৰে তো হেতু কাৰণে এটিপি টো বেছিকে ফৰ্ম হয় ঠিক আছে okay so ATP is made from ADP adenosine diphosphate and inorganic phosphate ATP to ki hoba bone ADP and inorganic phosphate with the help of energy released during respiration motata iman to monot rakhiba je ATP ki hoba banai he respiration during respiration jitu energy release hoy energy pai tomar ATP to formation hoy synthesis hoy thik ase okay ADP লগত যদি আৰু এটা যদি ফসফেট আয়ন এটা যদি লগাই দিয়ে তেটো মিস ইয়াৰ এডিনোসাইন ডাইফসফেট হৈ আছে ডাইফসফেটত যদি আৰু এটা যদি ফসফেট এড কৰি দিয়া তে হি বনি যাব ATP okay so ATP is broken down into a fixed amount of energy and then drive the endothermic reaction in the cell এটা এন্ডোডার্মিক আৰু এক্সোডার্মিক মানে বুজি পোৱা যে এন্ডোডার্মিক ৰিঅ্যাকশন কোনবিলাক যত নেকি এনাৰ্জি লাগে প্ৰসেসটো হ'বলে ঠিক আছে আৰু এক্সোডার্মিক কোনবিলাকক কয় যত নেকি হি নিজে এনাৰ্জিটো ৰিলিজ কৰে ঠিক আছে সো ATP ৰ সেম ওয়ে ৰেসপিৰেশনটো অকমান এনাৰ্জি ৰিকোয়াৰ্ড হয় ৰিকোয়াৰ্ড হোৱা কাৰণে হেতু এটা এন্ডোডার্মিক প্ৰসেস হয় হে এন্ডোডার্মিক প্ৰসেসটো কি হয় ATP ব্ৰক হৈ পিনি অকমান এনাৰ্জি ৰিলিজ কৰি পিনি হে ৰেসপিৰেশনক দিয়ে হে ৰেসপিৰেশন এনাৰ্জি অকমান লৈ পিনি হি লাৰ্জ এমাউন্ট অফ এনাৰ্জি আকৌ প্ৰডিউস কৰে আকৌ হে এনাৰ্জিটো ইউজ হয় তোমাৰ ATP ফৰ্ম হ'বলে বা লেসন ব্লক অকমান পঢ়ি দিবা
বাকি অংকুৰ ৰোহনৰ ৰেসপন্স ক'ত গ'ল yes where are you ৰোহন ওকে ফাইনালি আমাৰ ৰেসপিৰেশন পাৰ্টটো আমাৰ খতম হৈছে খতম মানে কি জাস্ট এটা হেৰি হৈছে ৰেসপিৰেশন তেতিয়া হলে আমি কি বুজিলো ৰেসপিৰেশন ইমানটো মনত ৰাখিবা ইয়াৰ পৰা তোমাৰ 3 টাইপছ অফ ৰেসপিৰেশন আহিব কিন্তু দেই 3 টাইপছ অফ ৰেসপিৰেশন খুব কমন এটো মানে কেটা টাইপছত মানে ৰেসপিৰেশন হ'ব পাৰে ফাৰ্স্ট ইজ এৰোবিক লিখিবা এৰোবিক সেকেন্ড ইজ এনাৰবিক লিখিবা থাৰ্ড ইজ ল্যাক অফ অক্সিজেন লিখিবা আমি কোন সামাৰাইজ কৰি লওঁ বস্তুটো তো এৰোবিকত কি হয় প্ৰেজেন্স অফ অক্সিজেন ইয়াত কি হয় তোমাৰ গ্লুকোজ দেন পাইৰুভেট গ্লুকোজ দেন পাইৰুভেট কি হলে নেট ডিস্টার্ব হৈছে কাৰ তোমাৰহে থাকে মোৰ ইয়াৰ পৰা ঠিকে আছে ওকে পাইৰুভেটটো আকৌ ব্ৰেকডাউন হয় মানে গ্লুকোজৰ পৰা পাইৰুভেট হ'লটো পাইৰুভেটৰ পৰা কি আছিলে ওকে তোমালোকে এটা কাম কৰাচোন এৰোবিক ৰেসপিৰেশনৰ প্ৰডাক্টখিনি লিখি দিয়া মোক গ্লুকোজৰ পৰা পাইৰুভেট এৰোডিপিন লিখিবা পাইৰুভেটৰ পৰা কাৰ্বন ডাই অক্সাইড প্লাস ওয়াটাৰ প্লাস এনাৰ্জি সেম ওয়ে তোমাৰ এনাৰবিকৰো লিখা আৰু ল্যাক অফ অক্সিজেনৰ কি প্ৰডিউস হয় হেতু লিখা ওকে কোনে লিখিব পাৰে মই চাও yes অংকুৰ ৰোহন where are you ক'ত গলা তোমালোক ওকে মই এটো লিখি নিদু প্লেন্স ৰেসপিৰেশন তো দুটা পাৰ্ট লাগিব ওকে আমি বৰ্তমান এতিয়া এটো বুজিলো যে ৰেসপিৰেশন কিমান ডিফাৰেন্ট ওয়েট হ'ব পাৰে আমি তিনটা ডিফাৰেন্ট ওয়ে দেখিলো প্ৰেজেন্স অফ অক্সিজেন এবসেন্স অফ অক্সিজেন এন্ড ল্যাক অফ অক্সিজেন ঠিক আছে এই তিনটা টাইপছত ব্ৰেকডাউন হ'ব পাৰে গ্লুকোজ এটা এতিয়া পঢ়িম ইন্ডিভিজুৱেল কে এটা অৰ্গানিজমছে কেনেকৈ ৰেসপিৰেশন শো কৰে এটাতো আমি অকল প্ৰসেসটো কথা পঢ়িলো এই প্ৰসেসটো কেনেকৈ হয় মানে এটা হিউম্যান বডিত বা প্ল্যান্টছৰ অৰ্গানিজমছতে প্ল্যান্টছতে হওক বা হিউম্যান বডিতে হওক এই দুটা ক্ষেত্ৰতে প্ল্যান্টছ হওক বা এনিমেলছ হওক দুটা ক্ষেত্ৰতে আমি পঢ়িম যে এই ৰেসপিৰেশন প্ৰসেসটো কেনেকৈ ইনিশিয়েট হয় ঠিক আছে ৰেসপিৰেশন প্ৰসেসটো কি হয় আৰু টাইপছটো পঢ়িলো এতিয়া সেই প্ৰসেসটো কেনেকৈ হয় মেকানিজমটো কি হেতু আমি পঢ়িবলৈ গৈ আছো তো ফাৰ্স্ট অফ অল আমি প্ল্যান্টছত পঢ়ি লওঁ ঠিক আছে প্ল্যান্টছৰ ৰেসপিৰেশনটো কেনেকৈ হয় ইয়েস সবে লিখা ওকে সো আমি সবে জানো প্ল্যান্টছৰ কোনো আমাৰ নিচিনাকৈ নাক নাথাকে ইয়েস অৰ নট কোনো আমাৰ নিচিনাকৈ নাক নাথাকে বা একো নাথাকে তেনেকুৱা হোল নাথাকে যোনটো দি দিহতে সৰ্ণবে দিলে এৰোবিকত গ্লুকোজ হয় পাইৰুভেট এনাৰ্জি কাৰ্বন ডাই ওয়াটাৰ প্লাস এনাৰ্জি ওকে তাৰপিছত এৰোবিক এনাৰবিক সব দিয়া প্ল্যান্টছৰ ক্ষেত্ৰত অক্সিজেন বা কাৰ্বন ডাই অক্সাইড অক্সিজেনে ল'ব লাগিব আলটিমেটলি প্ল্যান্ট এক্সচেঞ্জ গেছেছ থ্ৰু ষ্টমাটা ওকে ইহঁতে কি কৰে ষ্টমাটা থ্ৰু দি গেছেছ ইহঁতে এক্সচেঞ্জ কৰে ওকে ইহঁতৰ নাক ইহঁতৰ ষ্টমাটা ভাৱনা গ্লুকো কি হল কাটি দিলা ওকে so the large intercellular species স্পন্দন aerobic glucose pyruvate plus energy carbon dioxide okay ঠিক আছে the large intercellular species ensure that all the cells are in contact with air carbon dioxide and oxygen are exchanged in and out of the cell by the process of it actually হেৰি হ'ব লাগিছিল diffusion হ'ব লাগিছিল ইয়াত আৰে ইয়াত diffusion হ'ব লাগিছিল অংকুৰিছা গ্লুকোজ পাইৰুভেট এনাৰ্জি কাৰ্বন ডাই অক্সাইড ওকে হৈছে এটো ডিফিউজন হ'ব লাগিছিল ওকে গুড আৰমান সো এটা সোৱা কি কৈ আছো মই
কাৰ্বন ডাইঅক্সাইড এণ্ড অক্সিজেন are exchanged in and out of the cells by the process of diffusion ইহঁতৰ কোনো এনেকা স্পেচিয়েলাইজ অৰ্গেনছ নাই যোনটোৰ কাৰণে ইমান হেভি ফাংচন লাগিব এতিয়া চোৱা আমাৰ যেনেকৈ হাৰ্ট আছে হাৰ্টক এনি টাইম অক্সিজেন ছাপ্লাই লাগে লাংছ আছে চৰি ষ্টমাক কিমান ডেলিকেট অৰ্গেনছ আছে আমাৰ ভিতৰত ব্ৰেইন এনি টাইম অক্সিজেন ছাপ্লাই লাগি থাকে অলপ যদি তোমাৰ কাৰ্বন ডাইঅক্সাইড লেভেল যদি অকণমান যদি বাঢ়ি যায় আমাৰ মানে মৰি যোৱা চান্স থাকে চ' নট চ' হিউমেন বিংছৰ ক্ষেত্ৰত ডিফিউজনটোৱে কাম নিদিয়ে বাট প্লেণ্টছৰ ক্ষেত্ৰত ইমান তেনেকুৱা হেভি অৰ্গেন নাই ইহঁতৰ যিবিলাক চেলছ ঠিক আছে আমাৰ অক্সিজেন লোৱা জেগা অকল এটাই নাক বা মুখ ঠিক আছে দুটাই হোল আছে বাট ইন কেছ অফ প্লেণ্টছ গোটেই বডিটোৱে তোমাৰ গোটেই লিপছতে তোমাৰ হোল আছে যোনটো থ্ৰুদি তাহাঁতি অক্সিজেন ধুনীয়াকৈ ল'ব পাৰে ঠিক আছে So the large intercellular spaces ensure that all the cells are in contact with air. ইহঁতৰ প্লেণ্টছৰ মেক্সিমাম চেলখিনি ডাইৰেক্ট এয়াৰ লগত কণ্টেক্টতে থাকে এতিয়া আমাৰ হিউমেন বিংছৰ ডাইৰেক্ট কণ্টেক্টত নাই এতিয়া আমাৰ অকল সেই স্কিনটোহে কণ্টেক্টত আছে বাট স্কিনৰ ভিতৰত যিখিনি এতিয়া অৰ্গেনখিনি আছে অৰ্গেনখিনি ডাইৰেক্ট এনভাইৰমেণ্টেল কণ্টেক্টত নাই সেইটো কাৰণে ডিফিউজন প্ৰচেছটো আমাৰ হিউমেন বিংছৰ ক্ষেত্ৰত নহয় বাট ইন কেছ অফ প্লেণ্টছ ডিফিউজন প্ৰচেছত কেলে হৈ যায় বিকজ সিহঁতৰ প্ৰত্যেকটো চেল তাহাঁতৰ এনভাইৰমেণ্টৰ কণ্টেক্টতে আছে ঠিক আছে মষ্ট অফ দি মানে ইম্পৰ্টেণ্ট চেলছখিনি বিকজ ইম্পৰ্টেণ্ট সিহঁতৰ ক'বলৈ গ'লে লিফটোৱে আৰু ভিতৰতে জাইলেম ফ্লোৱেম এইবিলাকহে আৰু ইহঁতৰ ইম্পৰ্টেণ্ট ইয়েছ অৰ নট তো আল্টিমেটলি most of মানে ইহঁতৰ ডিমাণ্ডটো পূৰা হৈ যায় ডাইৰেক্ট ডিফিউজন প্ৰচেছ দি চ' কাৰ্বন ডাইঅক্সাইড আৰু অক্সিজেনৰ তাহাঁতৰ কেনেকৈ এক্সচেঞ্জ হয় বাই দ্য প্ৰচেছ অফ ডিফিউজন দি হয় আৰু ডিফিউজন ডাইৰেক্ট বাই এনভাইৰনমেণ্ট কণ্ডিশ্যন এণ্ড ৰিকুৱাৰমেণ্ট অফ দ্য প্লেণ্টছ মিনছ ডিফিউজনটো কেনেকৈ হয় চোৱা ভিতৰত যদি কাৰ্বন ডাইঅক্সাইড লেভেলটো যদি বেছি আছে বাহিৰত যদি তোমাৰ মানে বাহিৰৰ কম্পেৰিজনত তেতিয়া কাৰ্বন ডাইঅক্সাইডটো অট'মেটিকেলি বাহিৰলৈ গুচি আহিব আৰু যদি বাহিৰত যদি অক্সিজেনৰ লেভেলটো যদি বেছি আছে ইন কম্পেৰিজন টু ইনচাইড তেতিয়া অক্সিজেনৰ লেভেলটো মানে অক্সিজেন অট'মেটিকেলি মানে প্লেণ্টছৰ ভিতৰলৈ ট্ৰেভেল কৰে ঠিক আছে মানে এইটো এনেকুৱা তোমাৰ ধৰি লোৱা ইয়াত তোমাৰ পানী টেংকি এটা আছে তোমাৰ পুৰা ফুল আছে আৰু তুমি ইয়াত এনেকৈ থৈ দিছা ঠিক আছে তুমি ইয়াত যদি টেপ এটা যদি লগাই ৰাখিছা ঠিক আছে টেপটো যদি খুলি দিয়াৰ লগে লগে পানীখিনি অট'মেটিক তললৈ গুচি নাহিব জানো চৰি মই ফৰ এক্সাম্পল ইয়াত এনেকুৱা এটা লৈ লোৱা ছাপ'জ এনেকুৱা এটা লৈ লোৱা ইয়াত তুমি এনেকুৱা তোমাৰ এনেকুৱা বাৰ এডাল ৰাখিলা স্পন্দন নকৰিছা য়েছ ভাৱনা হৈ যোৱা ৰেছপন্স চবে আৰমান নকৰিছা স্বৰ্ণ ৰেছপন্স ঠিকে আছে পাইৰুভেট প্লাছ এনাৰ্জি ইলেক্ট্ৰিক অ'কে ঠিক আছে এই অক্সিজেনটো নিদিলেও হ'ব মই জানো চ' এতিয়া চোৱা ছাপ'জ কথা এটা কৈছোঁ ইয়াত পানী আছে পূৰা হাই লেভেলত আছে পানী ঠিক আছে আৰু ইয়াত তোমাৰ পানীটো ল' লেভেলত আছে যেতিয়া তুমি এই বস্তুটো আঁতৰাই দিবা তেতিয়া কি হ'ব অট'মেটিকেলি এইটো মিক্স হৈ যাব মিক্স হৈ পিনি সি লেভেলত আহি যাব হয় নে নহয় চ' ছেইম তেনেকুৱা ডিফিউজন প্ৰচেছটো মানে কি বাহিৰত যদি তোমাৰ অক্সিজেনটো যদি বেছি আছে সি ভিতৰলৈ গুচি আহিব আৰু মিলাই দিব আৰু ভিতৰত যদি কাৰ্বন ডাইঅক্সাইডটো যদি বেছি আছে সি বাহিৰলৈ গুচি যাব মিলাই যাব মানে আল্টিমেটলি য়েছ ইটছ ভেৰি গুড স্বৰ্ণৱ হাই কনচেনট্ৰেশ্যনৰ পৰা ল' কনচেনট্ৰেশ্যনলৈ ফ্ল' কৰে অ'কে চ' এইটো অট'মেটিকেলি মানে ৰেগুলেট হৈ থাকে নেক্সট এতিয়া ৰাতি কি হয় ইন দ্য এবচেঞ্চ অফ ছানলাইট photosynthesis do not take place and hence carbon dioxide is released but not used up by the plants এটা দিনত কি হয় চোৱা দিনত তোমাৰ ৰেস্পিৰেশ্যনটো এনি টাইম চলি আছে ইয়েছ অৰ নট ৰেস্পিৰেশ্যন এনি টাইম চলি আছে দিনত যেতিয়া ৰেস্পিৰেশ্যন হয় প্লেণ্টছৰ ক্ষেত্ৰত তেতিয়া সি কি ৰিলিজ কৰে অক্সিজেন লয় ইয়েছ অৰ নট অক্সিজেন ইনচাইড যায় ৰেস্পিৰেশ্যনৰ ক্ষেত্ৰতো অক্সিজেন লাগিবই আৰু আউটচাইড যায় কাৰ্বন ডাইঅক্সাইড ঠিক আছে সেই আউটচাইডলৈ যাবলগীয়া কাৰ্বন ডাইঅক্সাইডটোকে আকৌ ইউজ কৰে ভাৱনা এনৰমিক গুড হৈছে অ'কে গুড কি কৈ আছোঁ চোৱা প্লেণ্টছৰ ক্ষেত্ৰত কি হয় অক্সিজেনটো ভিতৰলৈ যায় আৰু কাৰ্বন ডাইঅক্সাইডটো বাহিৰলৈ যায় বাট দিনত যিহেতু ফটোচিনথেচিছ হৈ থাকে তাহাঁতৰ দুটা প্ৰচেছ একেলগতে হৈ নাথাকে জানো ফটোচিনথেচিছো হৈ থাকিব লাগিব বিকজ খানা বনাব লাগিব সেই ফটোচিনথেচিছত সেই এনাৰ্জি সেই কাৰ্বন ডাইঅক্সাইডটো ইউজ আপ হৈ যায় ঠিক আছে ফটোচিনথেচিছত সেই কাৰ্বন ডাইঅক্সাইডটো ইউজ হৈ যায় বাট নাইটত কি হয় নাইট এইটো ডে কণ্ডিশ্যন ঠিক আছে এইটো ডে বাট নাইট কি হয় নাইটত কি হয় ফটোচিনথেচিছটোতো নাথাকে সেই কাৰ্বন ডাইঅক্সাইড যিটো ৰিলিজ হয় সেইটো ডাইৰেক্ট তোমাৰ এটমস্ফিয়াৰতে ৰিলিজ হৈ যায় ঠিক আছে এটমস্ফিয়াৰত সিহঁতে ৰাতি ৰিলিজ কৰি দিয়ে একচুৱেলি কাৰ্বন ৰিলিজ বাট নট ইউজ আপ বাই দ্য প্লেণ্টছ ৰাতি ইউজ কৰিব নোৱাৰে সেইটো ডাইৰেক্ট এটমস্ফিয়াৰত দি দিয়া হয় অ'কে
আৰু দিনত কি হয়, দেয়াৰ ইজ ন' কাৰ্বন ডাইঅক্সাইড ৰিলিজ বিকজ দ্য ৰিলিজ কাৰ্বন ডাইঅক্সাইড ইজ ইউজ বাই দ্য প্লেণ্টছ ফৰ ফটোচিন। দিনত কাৰ্বন ডাইঅক্সাইডটো যদিও যেনেকৈ আমাৰ হিউমেন মিক্সৰ ক্ষেত্ৰত কাৰ্বন ডাইঅক্সাইড উশাহ নিশাহ লওঁতে আমি কাৰ্বন ডাইঅক্সাইড এৰি আছোঁ, সেইটো কণ্টিনিউৱাছলি এৰিয়ে আছোঁ, আমি সেইটো কোনো ক'তো ইউজ কৰা নাই। বাট ইন কেছ অফ প্লেণ্টছ কি হয়, সেই কাৰ্বন ডাইঅক্সাইড সিহঁত দিনত যিটো কাৰ্বন ডাইঅক্সাইড এৰে তাহাঁতি সেইটো ফটোচিনথেচিছত ইউজ কৰি দিয়ে। বাট ৰাতি ইউজ কৰিব নোৱাৰে বিকজ ৰাতি ছানলাইট নাথাকে, দেৰ ফটোচিনথেচিছো নহয়। চ' অক্সিজেন ইজ ৰিলিজ ইনষ্টেড অফ কাৰ্বন ডাইঅক্সাইড ডিউৰিং দ্য ডে। চ' দিনত কি হয়, অক্সিজেন ৰিলিজ হয় একচুৱেলি, ঠিক আছে। দিনত তেতিয়াহ'লে বেছিকেলি কাৰ্বন ডাইঅক্সাইড ৰিলিজ নহয়, কাৰ্বন ডাইঅক্সাইড ইউজ হৈ যায়। চ' কি ৰিলিজ হ'ব তেতিয়াহ'লে, সেই কাৰ্বন ডাইঅক্সাইড ইউজ কৰি পিনি ফটোচিনথেচিছৰ থ্ৰু দি অক্সিজেন লৈ পিনি আকৌ কাৰ্বন ডাইঅক্সাইড ৰিলিজ কৰে, সেই কাৰ্বন ডাইঅক্সাইডটোৱে আকৌ ফটোচিনথেচিছত ইউজ কৰি পিনি ফটোচিনথেচিছৰ পৰা আকৌ অক্সিজেন ৰিলিজ কৰি পিনি এটমস্ফিয়াৰত এৰি দিয়ে। কিমান বেলেগ প্ৰচেছ দেখিছানে? চোৱা, অক্সিজেন টেক ইন কৰে, সেইটো ইউজ কৰি পিনি আকৌ ৰেছপিৰেশ্যন কৰে, ৰেছপিৰেশ্যন পৰা আকৌ কাৰ্বন ডাইঅক্সাইড ৰিলিজ হয়, আকৌ সেই কাৰ্বন ডাইঅক্সাইডটো আকৌ ফটোচিনথেচিছত যায়, ফটোচিনথেচিছৰ পৰা আকৌ অক্সিজেনে ৰিলিজ হৈ যায়। দিনত এইটো ডে প্ৰচেছ একচুৱেলি। নাইটত এইটো তোমাৰ কাৰ্বন ডাইঅক্সাইড ডাইৰেক্ট এটমস্ফিয়াৰত ৰিলিজ হৈ যায়। অ'কে, চ' ফাষ্ট হৈছে নি মই কোৱাবোৰ? অকণমান চাবা বস্তুবোৰ, মানে তোমালোকৰ ইণ্ডৰ পৰা বুজি পাইছেনে নাই পোৱা? প্লেণ্টছৰ নাইটত ন' অঁ, প্লেণ্টছে নাইটত অক্সিজেন য়েছ কৰে, কেলৈ নকৰিব? বিকজ ৰেছপিৰেশ্যন প্ৰচেছটোতো এনি টাইম হৈ আছে, ৰেছপিৰেশ্যনটোতো ৰখি যোৱা নাই না, ৰেছপিৰেশ্যনটো এনি টাইম হৈ আছে। চ' সি অক্সিজেন লৈয়ে থাকিব। বাট ডে টাইমত কি হয়, সেই অক্সিজেনটো যে লয়, অক্সিজেন লৈ পিনি কাৰ্বন ডাইঅক্সাইড ৰিলিজ কৰি সেই কাৰ্বন ডাইঅক্সাইডটো আকৌ ফটোচিনথেচিছত গৈ আকৌ অক্সিজেনটো ডে টাইমত কাৰ্বন ৰেছপিৰেশ্যন কৰে, ৰেছপিৰেশ্যন কৰি কাৰ্বন ডাইঅক্সাইড ৰিলিজ কৰে, কাৰ্বন ডাইঅক্সাইডৰ পৰা ফটোচিনথেচিছ কৰে, ফটোচিনথেচিছৰ পৰা আকৌ অক্সিজেন ৰিলিজ কৰে। মানে ডে টাইমত তোমাৰ আল্টিমেটলি কাৰ্বন ডাইঅক্সাইড ৰিলিজ হয়। এইটো মোৰ অৰ লেছ হ'ব পাৰে, এইটো কোৱান্টিটিটো আমাৰ বুকত নাই দিয়া, ঠিক আছে। মোৰ অৰ লেছ এইটো ভেৰি কৰিব পাৰে, ঠিক আছে। ইয়াত আমাক চাব নালাগে, বাট আমি এইটো জানিব লাগিব যে অক্সিজেনটো ৰিলিজ হয়। অ'কে, নেক্সট কি ক'বলৈ বিচাৰিছোঁ যে অক্সিজেনৰ পৰা তোমাৰ কি কৈছিলোঁ, অক্সিজেনৰ পৰা ৰেছপিৰেশ্যনৰ পৰা কাৰ্বন ডাইঅক্সাইড ৰিলিজ হয়, কাৰ্বন ডাইঅক্সাইডৰ ফটোচিনথেচিছত ইউজ হয়, সেই ফটোচিনথেচিছৰ পৰা আকৌ অক্সিজেন ৰিলিজ হয়। বাট ৰাতি কি হৈ যাব, ৰাতি আকৌ তোমাৰ সেই কাৰ্বন ডাইঅক্সাইড ইউজ হয়, ঠিক আছে। ইউজ হৈ পিনি অকল কাৰ্বন ডাইঅক্সাইডহে ৰিলিজ হয়, অক্সিজেনটো ইউজ হৈ পিনি অকল কাৰ্বন ডাইঅক্সাইডটোহে ৰিলিজ হয়, কাৰ্বন ডাইঅক্সাইডটো আকৌ ফটোচিনথেচিছ কৰিবলৈকে নাযায়গৈ। আই থিংক ক্লিয়াৰ হ'ল। কাৰ ডাউট আছিলে এইটো? স্পন্দন, য়েছ ক্লিয়াৰ হ'লনে তোমাৰ? ৰেছপিৰেশ্যনটো এনি টাইম হৈ আছে, দেয়াৰফৰ অক্সিজেন অবভিয়াছলি ইউজ কৰিবই। অ'কে, এতিয়া আমাৰ প্লেণ্টছৰ ক্ষেত্ৰত ৰেছপিৰেশ্যনটো হ'লনে? প্লেণ্টছৰ ক্ষেত্ৰত ৰেছপিৰেশ্যনটো কি পঢ়িলোঁ? একো নাই পঢ়া, জাষ্ট পঢ়িলোঁ যে ডে টাইমত কি কৰে আৰু নাইট টাইমত কি কৰে প্লেণ্টছে। আৰু এক্সচেঞ্জ উইথ দ্য হেল্প অফ ডিফিউজন হয়, এক্সচেঞ্জটো উইথ দ্য হেল্প অফ ডিফিউজন হয়, ঠিক আছে। এক্সচেঞ্জ টেক প্লেচ উইথ দ্য হেল্প অফ ডিফিউজন। আৰু কি পঢ়িলোঁ যে ষ্ট'মাটাৰ থ্ৰু দি এক্সচেঞ্জ কৰে বা চেলখিনি থ্ৰু দি এক্সচেঞ্জ কৰিব। অ'কে, হ'ল, ভেৰি গুড। তাৰপিছতে এটা পঢ়িলোঁ যে ডে টাইমত কি কৰে আৰু নাইট টাইমত কি কৰে। এইকেইটাই পঢ়িলোঁ আমি প্লেণ্টছৰ ক্ষেত্ৰত। প্লেণ্টছৰ ইমান কমপ্লেক্স মেকানিজম নহয়, এইকাৰণে ইমান টেনশ্যন লৈ লাভ নাই, ঠিক আছে। এতিয়া আহি গ'লোঁ, চোৱা এতিয়াতো চেপ্টাৰটো ধুনীয়াকৈ কমপ্লিট হৈ গৈ আছে। যেতিয়া আমি NCERT মানে কুৱেশ্যন এনচাৰখিনি ডিছকাছ কৰিবলৈ ষ্টাৰ্ট কৰিম, তেতিয়া তোমালোকে কপিত গোটেইখিনি বস্তু লিখি ল'বা আৰু তোমালোকে ৰিপিট কৰিবা ভিডিঅ'খিনি, ঠিক আছে। বিকজ এইটোৱে আমাৰ সুবিধা, অনলাইনত বেলেগ সুবিধা নাই, অনলাইনত এইটোৱে সুবিধা যে ৰিপিট কৰি চাব পাৰিবা। বাকী মে বি আৰু তোমাৰ 3 to 4 মান্থছৰ পিছত যদি আমাৰ খোলে, তেতিয়া টিউশ্যন ক্লাছত আহি আৰু ধুনীয়াকৈ আমি টেষ্ট ল'ম, ৰিভিজন কৰিম। টেষ্ট তুমি 2-3 মাহমান মক টেষ্ট দি একদম তোমাৰ 100 out of 100 ৰেডি কৰি পিনি ধুনীয়াকৈ ছুটি দি দিম, ঠিক আছে। বাট তেতিয়ালৈকে তোমালোকে কি কৰিবা, ৰিভিজন কৰি থাকা ধুনীয়াকৈ, যাতে মোৰ টেষ্টবিলাক ভালকৈ দিব পাৰা। আৰু অনলাইনতো অবভিয়াছলি টেষ্ট হ'বই। য়েছ, প্লেণ্টছো অক্সিজেন লয়, এইটো চাগে আজিলৈকে কোনো গম পোৱা নাছিলা। প্লেণ্টছ অক্সিজেন নহ'লে ৰেছপিৰেশ্যন কেনেকৈ কৰিব? উশাহ চবেই ল'ব, ৰাতি হওক দিনত হওক সিহঁতি লৈ থাকে, ঠিক আছে। আমি জাষ্ট প্লেণ্টছ বুলি ক'লে আমি ফটোচিনথেচিছ কথাটোৱে আমি ভালকৈ বুজি পাওঁ, ফটোচিনথেচিছৰ বাহিৰে বেলেগ একো মানে ধ্যানে নিদিওঁ। বাট ৰেছপিৰেশ্যনটো যদি পঢ়া তেতিয়া গম পাবা যে প্লেণ্টছৰ অক্সিজেন লৈ পিনি সি কাৰ্বন ডাইঅক্সাইড ৰিলিজ কৰে। বাট সেই কাৰ্বন ডাইঅক্সাইড ৰিলিজ কৰা কথাটো ক'তো নকয় কেলৈ? বিকজ সেই কাৰ্বন ডাইঅক্সাইডটোৱে আকৌ ফটোচিনথেচিছত ইউজ হৈ যায়, য়েছ অৰ নট? অ'কে, চ' ৰেছপিৰেশ্যন ইন প্লেণ্টছ এতিয়া, ঠিক আছে, চৰি এনিমেলছ, বুজি পালা এতিয়া অংকুৰিছা? ইন একুৱাটিক এনিমেলছ
নাই হোৱা আছে ওকে নো ওকে ভাল লাগিছে মানে নজনা ডাউটবিলাক ক্লিয়াৰ হ'লে আৰু বেছি ভাল লাগে ওকে চ' মই এনিমেলছৰটো ডিছকাছ কৰি লওঁ পটাপট ৰেছপিৰেশ্যন ইন এনিমেলছ বুলি ক'লে এই দুটা টাইপছৰ হৈ যাব এটা হৈ গ'ল তোমাৰ একুৱাটিক হৈ যাব মানে পানীত থকা এনিমেলছটো অলপ বেলেগ হৈ যাব ৰেছপিৰেশ্যনৰ ক্ষেত্ৰত আৰু তোমাৰ টেৰিষ্ট্ৰিয়েল মানে মাটিত থকাবিলাক অকণমান বেলেগ হ'ব ঠিক আছে টেৰিষ্ট্ৰিয়েল ওকে টেৰিষ্ট্ৰিয়েল কোনবিলাক টেৰিষ্ট্ৰিয়েলৰ এক্সাম্পল দিয়া আৰু একুৱাটিকৰ এক্সাম্পল দিয়া চ' ইন একুৱাটিক এনিমেলছ কি হয় ৰেট অফ ব্ৰিথিং ইজ ফাষ্ট ডিউ টু লেছ এমাউণ্ট অফ ডিজলভ অক্সিজেন ইন ৱাটাৰ চোৱা ভালকৈ বুজিবা ছাপ'জ এইটো তোমাৰ হৈ গ'ল এটা তোমাৰ অ'চেন ঠিক আছে ইয়াত তোমাৰ অকল পানী আছে ইয়াত তোমাৰ মাছ আছে ঠিক আছে মাছ আছে দিছ ইজ গিলছ ছাপ'জ ইয়াত অক্সিজেনৰ মলিকিউল তোমাৰ 5টা আছে 1 2 3 4 5টা অ'কে নাই এক্সাম্পলটো কোনো ৰং হ'ব অ'কে yes fish aquatic স্পণ্ডেণ্ট হৈছে নাইটত যদি অক্সিজেন ইনটেক কৰে মানুহে ক'ৰ পৰা আৰু অক্সিজেন এটমস্ফিয়াৰত এভেইলেবল আছে অকল প্লেণ্টছৰ কাৰণেতো অক্সিজেন পাই থকা নাই ন আমি বুজি পাইছানে ডাউটটো তোমাৰ জেনুইন কিন্তু ঠিকে সুধিছা তুমি ডাউটটো জেনুইন অকল আমি প্লেণ্টছৰ পৰাই পাই থকা নাই ঠিক আছে অক্সিজেন অকল আমি প্লেণ্টছৰ পৰা পাই থকা নাই এটমস্ফিয়াৰত অলৰেডি প্ৰেজেণ্ট আছে ন এটমস্ফিয়াৰটো ৰিলিজ কৰি থোৱা আছে নাইটতহে লৈ থাকে আৰু সেইটো একেবাৰে নেগলিজিবলটো নহয় যে অক্সিজেন একেবাৰে ৰিলিজ নকৰিব মোৰ অৰ লেছটো ৰিলিজ কৰিবই না য়েছ অৰ নট বুজি পালানে অ'কে অ'কে ভেৰি গুড য়েছ জেনুইন ডাউট এইবিলাক ডাউটছ আহে মোৰ মই যেতিয়া ক্লাছ 10ত আছিলোঁ তেতিয়াও মোৰ এইবিলাক ডাউটছে মানে খাই পেলাইছিলে মই কাক সুধিম ঠিক আছে ডাউটছ ক্লিয়াৰ কৰিবলৈও মানে তেনেকুৱা সুবিধা নাছিলে তেতিয়া বাট বাই দ্য গড গ্ৰেছ এতিয়া তোমালোকৰ কাৰণে আছোঁ টেনশ্যন ল'ব নালাগে এইবিলাক একুৱাটিকৰ এক্সাম্পল ফিছ দিছে ভাৱনা লহানা আৰু টেৰিষ্ট্ৰিয়েল এক্সাম্পল আৰ্থ ফ্ৰম লিচ হেৰি কৰিবা টেৰিষ্ট্ৰিয়েল একদম নৰ্মেল এক্সাম্পল বুলি ক'লে হিউমেন বিংছ ঠিক আছে হিউমেন বিংছটোৱে আমাৰ এটা গুড এক্সাম্পল হ'ব টেৰিষ্ট্ৰিয়েলৰ কাৰণে চ' এতিয়া মই কি বুজাই আছোঁ চোৱা ছাপ'জ কথা এটা কৈছোঁ আমি ইয়াত হিউমেন বিংছ আছোঁ আমি এবাৰ যেতিয়া উশাহ লওঁ ঠিক আছে আমাক ছাপ'জ কাম এটা কৰিবলৈ 10 অক্সিজেন লাগে ঠিক আছে 10 অক্সিজেন লাগে তাহাঁতকো যেনিবা তোমাৰ 10টা অক্সিজেনে লাগে ঠিক আছে তাহাঁতকো যেনিবা 10টা অক্সিজেনে লাগে ঠিক আছে এতিয়া চোৱা ইয়াত আমি যেতিয়া উশাহ ল'ম তেতিয়া আমি এবাৰতে যেনিবা আমি 2টা অক্সিজেন মলিকুল উশাহ ল'ব পাৰিম ঠিক আছে বাট মাছটোৱে যেতিয়া এবাৰ অক্সিজেন ল'ব তেতিয়া সেই অনলি এটা অক্সিজেনহে ইনটেক কৰিব পাৰিব মানে ঠিক আছে বিকজ ই ডক্টৰ ঝাটকা এইটো হেৰি হয় আৰমান হাজৰিকা ডক্টৰ অ'কে লাহে লাহে কমফৰ্টেবল হৈ যাম টেনশ্যন নল'বা অনলাইনতো আমি কমফৰ্টেবল হৈ যাম অ'কে ঠিক আছে নে বুজি পাইছা তোমালোকে চায়েন্সটো নতুন ডক্টৰ অ'কে নতুন ডক্টৰ হয় আৰু হেৰি ক'ত গ'ল ৰোহন আৰু এইটো ৰোহন ৱেৰ ইজ ইয়ৰ ৰেছপন্স ৰোহন এণ্ড অংকুৰ ক'ত গ'ল বাৰু সিহঁতৰ একো ৰেছপন্সে পোৱা নাই চ' মই কি বুজাই আছোঁ যে হিউমেন বিংছে একে উশাহতে যেনিবা 2টা অক্সিজেন পাই যায় ঠিক আছে মানে সেই 5টা উশাহত গোটেই 10টা অক্সিজেন এটা কামৰ কাৰণে লৈ ল'ব পাৰিব বাট সেই ছেইম ৱে এই মাছজনীয়ে তোমাৰ এবাৰত এটা অক্সিজেনে ল'ব পাৰে মানে সি 10টা উশাহ ল'ব লাগিব ঠিক আছে তাৰ ৰেটটো কিমান 10 ইয়াৰ ৰেটটো কিমান 10 ৰেট আৰু ইয়াৰ ৰেটটো কিমান 5 বিকজ এবাৰতে 2টাকে লৈছে চ' 5 বাৰ ল'লে হৈ যাব চ' ইয়াত কি দেখিলা অংকুৰ আছে ভেৰি গুড আৰু ৰোহন ক'ত গ'ল ইয়াৰ ই 10 বাৰ লৈছে ইয়াৰ 5 বাৰ ল'ব লৈছে য়েছ অৰ নট চ' ৰেটটো কাৰ বেছি হ'ব লাগিব তেতিয়া অবভিয়াছলি 10 বাৰ ল'বলগীয়াটো বেছি হ'ব লাগিব মানে চোৱা ই 5 বাৰ ল'লেই হৈ যায় নহয় জানো কাৰণ আছে ই 5 বাৰ ল'লেই হৈ যায় আৰু সি 10 বাৰ লওঁতেহে সি 10টা অক্সিজেন পায় মিনছ দুইটাৰে যদি এনাৰ্জি নিটো যদি ছেইম টাইমত যদি ফুলফিল হ'বলৈ হয় মানে ইয়াৰ যদি 10টা অক্সিজেন যদি ছেইম টাইমত যদি লাগে আৰু ইয়াৰো যদি 10টা অক্সিজেন যদি ছেইম টাইমত যদি লাগে তেতিয়াহ'লে কি স্পীডটো বঢ়াব লাগিব উশাহ লোৱা
উশাহ লোৱা স্পীডটো বঢ়ালেহে তোমাৰ 10টা অক্সিজেন একদম ইয়াৰ সমানত পাই যাব বিকজ ই লাহে লাহে অক্সিজেন ল'লেও হ'ব ইয়াৰ স্পীডটো কম হ'লেও হ'ব ইয়াৰ স্পীডটো 2কে হ'লেও হ'ব ঠিক আছে ইয়াৰ স্পীডটো তোমাৰ ফাষ্ট হ'ব লাগিব ফাষ্ট হ'লেহে মানে ই 10টা অক্সিজেন ইয়াতকৈ আগত ল'ব পাৰিব ঠিক আছে বিকজ ই এবাৰত অকণমানকৈ পাৰে কোনে গেম মাৰি আছে ৰোহন গেমত ধৰিছে নি এইটো বুজি পালা নাই তোমালোক okay so in case of terrestrial কি হয় so আমি অকল এইটো জানিলে নহব যে terrestrial organismৰ breeding rate টো slow আৰু aquatic organismৰ breeding rate টো fast আমি অকল এইটো জানিলে নহব যে fast আৰু slow আমি এইটো জানিব লাগিব যে fast কেলে আৰু slow কেলে ঠিক আছে so in aquatic animals rate of breeding is fast due to the less amount of dissolved oxygen in water মানে water oxygen কমকে থাকে এটো কাৰণে হি পটাপট লব লাগে যাতে ইহঁতৰ অক্সিজেন ডিমান্ডটো কমপ্লিট হয় ওকে মই আগবাঢ়িছো same way fishes take in water through their mouth and force it to the gills মানে জানা তোমালোকে from where the dissolved oxygen is absorbed by blood okay terrestrial organism কি হয় atmospheric oxygen ফ্ৰী কে আছে মই কৈছো না স্পন্ডন বুজি পালা নে এতিয়া atmospheric oxygen বুলি কোৱা হৈছে ঠিক আছে plants তোমালোকে গম পোৱা নে যেটো তোমাৰ এলগে আৰু তোমাৰ ব্ৰায়োফাইলামৰ যিখিনি পাৰ্টস এলগে মানে তোমাৰ কি কয় হেলাই বিলাক যে তোমালোকে দেখা পানীত 99% তোমালোকে বিশ্বাস নকৰিবা এটা ওশেন বা হেৰি প্লেন্টছে ইমান কন্ট্ৰিবিউট নকৰে আমাৰ অক্সিজেনত যিখিনি হেলাইখিনি যে থাকে গ্ৰীন কালাৰ যে কলনি হিচাপত যে থাকে গোটেই ওশেন বিলাকত এই ইহঁতি 99% তোমাৰ কন্ট্ৰিবিউট কৰে অক্সিজেনৰ কাৰণে ভাবা অলমোষ্ট মানে হেৰিটো চলি আছে এইবিলাকৰ কাৰণে হেলাইবিলাকৰ কাৰণে ভাবা তুমি তেতিয়াহ'লে তো প্লেন্টছৰ কি কন্ট্ৰিবিউশ্যন তেতিয়াহ'লে নিজে ভাবা তোমালোকে গুগল কৰি চাই ল'বা এইটো পাবা চাগে তাত আই থিংক মই এইটো ক'ৰবাত পঢ়িছিলোঁ নে ক'ৰবাত পাইছিলোঁ এইটো চ' তোমালোকে এইটো চাই ল'বা এবাৰ সাৰ্চ কৰি পিনি কাৰ মানে কন্ট্ৰিবিউশ্যনটো বেছি আছে okay the surface of the organs is very fine and delicate and placed within the body passes are therefore in the body which takes oxygen rich air to the area respiration into tumar ahi gol acha use defined organs for breathing okay yat moi terrestrial kothar pati asu notun manu arman na notun manu ki je okay so respiration আমি এনিমেলছৰ ক্ষেত্ৰত ডিসকাস কৰিছো টেৰেষ্ট্ৰিয়েল আৰু একুৱাটিক ভাগ কৰি ললো একুৱাটিকত কলো যে ইহঁতি গিলছৰ থ্ৰু দি লয় সেম ওয়ে টেৰেষ্ট্ৰিয়েলত কি হয় টেৰেষ্ট্ৰিয়েল অৰ্গানিজমছৰ বিশেষকে মানে অৰ্গানছ বিলাক একদম ডেলিকেট ঠিক আছে একদম সফট মানে এটা সহিল কথা কৈছো কিডনি তুমি ওপেন এয়াৰত কেতিয়াও থৈ দিব নোৱাৰা ওপেনকে তাক সদায় সফটকে ভিতৰত ভৰাই থব লাগিব লাংছ হক কিডনি হক পেনক্ৰিয়াজ হক যিকিটা অৰ্গানছ আছে ইহঁতি মানে খুব ডেলিকেট এনেকৈ তোমাৰ বাহিৰৰ পৰা চুই দিলেও মানে ইচিং হ'ব মানে কেনেকুৱা ফিল কৰিছা চাগে চ' সেইবিলাক এটা ব্ৰেইনটো তুমি বাহিৰত থ'ব পাৰিবা নোৱাৰা তো আমাৰ হিউমেন বিংছৰ যিমানখিনি অৰ্গানছ আছে সেইখিনি চব ডেলিকেট মানে খুব মানে চফ্ট আৰু মানে খুব প্ৰটেকশ্যনত ৰিকুৱাৰ্ড হয় তো তাহাঁতৰ কাৰণে অক্সিজেনটো তাহাঁতক ছাপ্লাই দিবলৈ আমাৰ স্পেচিয়েল অৰ্গেন কিছুমান লাগে ফৰ এক্সাম্পল যেনেকৈ লাংছ আৰু তোমাৰ নোজ লাংছ এইবিলাকে তোমাৰ ছাপৰ্ট কৰিছে এইটো ইনিচিয়েটিভ য়েছ অৰ নট so passes are there in the body হেতু কাৰণে তোমাৰ হে অৰ্গানে ৰাস্তা আছে তাৰলৈকে যাবলে যে অক্সিজেনটো তাৰলৈকে পাই যাওক যেনেকৈ এতিয়া অক্সিজেনটো লাংছলৈকে লৈ যায় লাংছৰ পৰা তোমাৰ ব্লাডে গোটেইটো ট্ৰান্সপৰ্ট কৰি দিয়ে হেতু আমি নেক্সট স্লাইডত পঢ়িম নেক্সট ভিডিঅ' পৰা পঢ়িম যে ট্ৰান্সপৰ্টেশ্যন কি বস্তু হাৰ্টৰ কি ৰোল আছে ব্লাডে কেনেকৈ ট্ৰান্সপৰ্ট কৰে কেনেকৈ গোটেই বডি পৰা অক্সিজেনৰ পৰা ডিঅক্সিজেনেটেড ব্লাড মিন্স কাৰ্বন ডাইঅক্সাইডটো কেনেকৈ লৈ আহে অক্সিজেন কেনেকৈ লৈ যায় ডায়ালাইচিছ কি বস্তু ঠিক আছে নতুন মানুহ কোন তেতিয়াহ'লে এই আইডিয়া বদলাই আছে না নহয় ওকে সো আই থিংক ইয়াৰলৈকে বুজি পালা চাগে য়েছ সবৰে ৰেছপন্সটো লাগিছিলে মোক
আজি কি বুজিলো ৰেসপিৰেশন ইন এনিমেলস তো এখিনি বুজিবা অকমান ইয়াত তোমাৰ এটা ইম্পৰ্টেন্ট বস্তু এইটো বস্তু যে ইন একুয়াটিক এনিমেলস ৰেট অফ ব্রিডিং ইয়াপা কোৱেশ্চন এটা আহে ঠিক আছে ইয়াপা কোৱেশ্চন এটা আহিব যে একুয়াটিক অৰ্গানিজম ব্রিডিং ৰেট টু কেলে ফাষ্ট আৰু এক টেৰিষ্টৰিয়েল কে মানে কেলে ফাষ্ট ইয়াপা ইম্পৰ্টেন্ট কোৱেশ্চন এইটো বনিব তাৰ পিছতে তোমাৰ ইয়াপা কি বনিব পাৰে ইয়াপা তোমাৰ ডে নাইটৰ কথাটো বনিব ঠিক আছে ডে নাইটত কি হয় হেতু বনিব তাৰ পিছতে তোমাৰ ৰেসপিৰেশন ইন প্লান্টস ইয়াত তোমাৰটো তেনেকুৱা একো নাই হেৰি কৰিবলৈ ইয়াত তোমাৰ বনিব হে 3 ওয়েজ ইয়াত তোমাৰ বহুত ডাঙৰ কোৱেশ্চন আহিব এটো ঠিক আছে এটো তোমাৰ 4 মাৰ্কস মানৰ কাৰণে আহিব ইয়েস ডিপিপি দিম মই ইয়াত তোমাৰ হেৰি এৰোবিক এনাৰোবিক আৰু লেক অফ অক্সিজেন এই তিনটা প্ৰসেস এক্সপ্লেইন কৰিব লাগিব 4 মাৰ্কস মানৰ কাৰণে আহে বহুত ইম্পৰ্টেন্ট কোৱেশ্চন ইয়াৰ পৰা ফ্ৰেম হয় বাকি আমি নেক্সট ক্লাছত পৰখি মানে হেৰি ষ্টাৰ্ট কৰিম সবে পালে ন কাবাৰ কিবা ডাউট আছে যদি সুধিব পাৰা respiration in animals হৈ গল respiration তোমালকা ভিডিওখিনি ৰিপিট কৰিবা প্ৰিভিয়াস ভিডিও যিখিনি আছিল ৰিপিট নকৰিলে কিন্তু মানে পাহৰি থাকিবা যেতিয়া কিবা খালি টাইম এটা উলিয়াই লিবা মাজে মাজে ৰিভিজন মাৰি থাকিবা অটোমেটিক্যালি মুখস্থ হৈ যাব তোমালকৰ বাকি কোৱেশ্চন আনসাৰ ভিডিও যিবিলাক বনাম হেবিলাক ৰিপিট মাৰি থাকিবা মাজে মাজে কোৱেশ্চন আনসাৰ মুখস্থ হৈ যাব ভিডিও চাই চাই কি লাগিছে আৰু জাস্ট লিখিবহে লাগে respiration in human beings তো আমি ভালকে ডিসকাস কৰিবলৈ একান্ত মনে বহি পিনি ধুনিয়াকে এটো কি আছে চাই লওঁ আৰু তাৰপিছত ট্ৰান্সপোৰ্টেশন স্টাৰ্ট হৈ যাব ট্ৰান্সপোৰ্টেশন স্টাৰ্ট হৈ হাৰ্টৰ ৰোলটো ভালকে চাম তাৰ পিছত তোমাৰ ব্লাড ভেসেল ভালেমানখিনি আছে বহুত দীঘল স্লাইড এখিনি কম্পোজিশন ভালেমানখিনি আছে ট্ৰান্সপোৰ্টেশন ইন প্লান্টস আছে ট্ৰান্সপোৰ্টেশনটো বহুত আছে তাৰপিছত এক্সক্ৰিশন আছে এক্সক্ৰিশনৰ পিছত আই থিংক খতম সানডে টেস্ট নহয় এতিয়া মই টেস্ট হলে মই মানডে মই এনাউন্স কৰি দিম যে ইটো সানডে নেক্সট সানডে তোমালকে মানে এসপ্তাহ গ্যাপ এটা পাই যাবা টেস্ট হবলৈ হলে তাৰপিছত কোৱেশ্চন চাই গুটেখিনি স্লাইড কমপ্লিট বনোৱা আছে এতিয়া খালি মই পঢ়াবলেহে দেই অটোগ্ৰাফিক হেতৰ এইটো কোন হিলি আছে ঠিক কৰিব লাগিব এখিনি ওকে থ্যাংক ইউ ভেৰি মাচ সবে বুজি পালা তেতিয়া হলে মই এন্ড কৰিব পাৰো না সেশনটো কেনে Can I end the session?